গুৱাহাটীৰ পৰা হঠাৎ অন্তৰ্ধান যাত্ৰীবাহী বাছ। বাছ ৰৈ ৰৈ যাত্ৰীৰ বাছ আস্থানতেই বন্দাপৰ। গন্তব্য স্থানলৈ বুলি ওলোৱা যাত্ৰীৰ হাহাকাৰ। নাই যি নাই, এইখন ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ ৰাজপথৰ পৰা হঠাৎ নাইকিয়া হৈ থাকিল চিটি বাছ। কি জি এছ ৰোড, কি লেম ৰোড, জু ৰোডতো একেই অৱস্থা। বাস্তৱতে এনেদৰে বাছৰ বাবে ৰৈ ৰৈ হাবাথুৰি খাবলগীয়া পৰিস্থিতি যাত্ৰীৰ। লোকসভা নিৰ্বাচনৰ বাবে গুৱাহাটীত যাত্ৰীৰ দুৰ্ভোগ। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে প্ৰায় 200 বাছ অধিগ্ৰহণ। কি জু ৰোড, কি জি এছ ৰোড, কি এল এম বি ৰোড, গুৱাহাটী মহানগৰী এতিয়া ৰাজপথত দেখিবলৈ পোৱা যোৱা নাই যাত্ৰীবাহী বাছৰ চলাচল। কাৰণ নিৰ্বাচনৰ বতৰ আৰু তেনে সময়তে এতিয়া বাছ ষ্টপেজে ষ্টপেজে যাত্ৰীয়ে দিবলগীয়া হৈছে বন্দাপৰ। যি সময়ত পৰিবহণ বিভাগে প্ৰায় 200ৰো অধিক যাত্ৰীবাহী বাছ এক প্ৰকাৰ জব্দ কৰিছে, তেনে সময়তে কিন্তু হাহাকাৰ কৰিবলগীয়া হৈছে যাত্ৰীয়ে। হয়, ৰাজ্যত দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ গৰম বতাহ। শুকুৰবাৰে অনুষ্ঠিত হ'ব 5টাকৈ সমষ্টিত ভোটগ্ৰহণ। তেনে সময়তে এই পৰিৱেশ এইখন গুৱাহাটী মহানগৰীত। দুই এখন বাছ চলিছে যদিও তাতেই উভৰি খাই পৰিছে যাত্ৰী। এখন বাছ গৈছে, দ্বিতীয়খন অহালৈ আস্থানতে সময় গণিছে সৰ্বসাধাৰণে। আগন্তুক দুটা দিনলৈ গুৱাহাটীত বাছৰ বাবে জনতাই কৰিব হাহাকাৰ। প্ৰথম গ'ল যাব দ্বিতীয় পৰ্যায় নিৰ্বাচন। পুনৰ নামনি অসমৰ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ সময়ত একেই পৰিস্থিতিৰ সন্মুখীন হ'ব লাগিব ৰাইজে। গুৱাহাটীৰ পৰা দীপাংকু দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।